Hello friends, moi Pompiar apnalo ke sa ase Pompis Kitchen. Moi punorbar Pompis Kitchen le apnalo khokolo ke swagatam janaisu. Moi je apnalokor majole loi aisu khurma recipe. Ekebare sohojote kom humor bitote ami kom bostore kenare khurma banai khabo pari. Ghorote hotel nisina khurma. Tare moi je apnalokor majot dekhu. Otike ahoksun sao. Moi aji ei khurma keneke banaisu. Moi ei khurma banabole prothomote eta mixing bowl loi loisu. ইয়াত মই লৈ লৈছোঁ এক কাপ ময়দা আৰু লৈ ল'ম হাফ টেবুল স্পুন বেকিং চ'ডা আৰু লৈ লৈছোঁ হাফ টেবুল স্পুন নিমখ আৰু লৈ ল'ম মই ইয়াত ওৱান টেবুল স্পুনকৈ তিনিবাৰ থ্ৰী টেবুল স্পুন ল'ম চয়াবিন অইল ইয়াত থ্ৰী টেবুল স্পুন চয়াবিন অইল লৈ লৈছোঁ মই এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম এয়া ভালদৰে মিহলি হৈ গৈছে ধুনীয়াকৈ চাওক এতিয়া মই হাফ কাপ পৰিমাণত পানী লৈ ল'ম হাফ কাপ পানী লৈ লৈছোঁ যিমানখিনি লাগে মই ইয়াত লাহে লাহে এড কৰি আছোঁ পানীখিনি লাহে লাহে পানীখিনি এড কৰি ধুনীয়া ডো এটা বনাই ল'ম এয়া চাওক মোৰ চফ্ট ধুনীয়া মোলায়ম ডোটো হৈ গ'ল এতিয়া মই ডোখিনি এটা পাত্ৰৰে ঢাকি থ'ম দহ মিনিট টাইমৰ কাৰণে এয়া ঢাকি থৈছিলোঁ দহ মিনিট টাইমৰ কাৰণে দহ মিনিট পিছত মই আৰু অলপ টাইম মঠি ল'ম এয়া চাওক ধুনীয়া চফ্ট মোলায়ম ডো মোৰ ৰেডি হৈ গ'ল এতিয়া মই দুটা পাকত ভগাই লৈছোঁ এতিয়া ধুনীয়াকৈ মই বেলি ল'ম বেলি লওঁতে অসুবিধা হ'লে আপোনালোকে ময়দা গুড়ি ছটিয়াই ল'ব পাৰে ৰুটিৰ নিচিনা বেছি পাতল নকৰোঁ যিহেতু মই খুৰমা বনাম গতিকে অলপ ডাঠকৈ ৰাখিম মোৰ ৰুটিৰ থিকনেছটো চাওক ইমানখিনিয়ে মই হেৰি কৰিম বেলি ল'ম ইয়াতকৈ বেছি পাতল নকৰোঁ এতিয়া কাটি ল'ম ধুনীয়াকৈ মই ডাঙৰ ডাঙৰকৈ বনাম গতিকে এনেদৰে কাটি লৈছোঁ আৰু বেলেগ এটা প্লেটত মই তেল সানি লৈছোঁ আৰু সেইখন প্লেটত মই এতিয়া লাহে লাহে উঠাই থ'ম গোটেইখিনি এয়া মই গোটেইখিনি উঠাই লৈছোঁ এতিয়া বাকী থকা দৈখিনিৰে মই আৰু এটা ৰুটি বেলি ল'ম এইখিনিও ভালদৰে বেলি লোৱা হৈ গ'ল এইখিনিও মই ধুনীয়াকৈ কাটি ল'ম এতিয়া আৰু এইফালে বেলেগ এটা কেৰাহীত পৰ্যাপ্ত পৰিমাণে তেল দি দিছোঁ আৰু ইয়াত মই কাটি থোৱা নিমকিখিনি দি দিম নিমকিখিনি মই এতিয়া মিডিয়াম ফ্লেমতে ভাজি ল'ম চাৰি পাঁচ মিনিটমান টাইম ভাজিম মিডিয়াম ফ্লেমত এয়া দুই তিনি মিনিটমান টাইম হৈ গ'ল ভাজি আছোঁ চাওক বহুতখিনি ফুলি গৈছে এনেদৰে লৰাই লৰাই ভাজি থাকিব মিডিয়াম ফ্লেমতে পাঁচ মিনিটমান টাইম এনেদৰে ভজাৰ পিছত এয়া চাওক ধুনীয়া গ'ল্ডেন কালাৰ হৈ গৈছে এতিয়া মোৰ ইমকিখিনি ভজা হৈ গৈছে এতিয়া মই উঠাই ল'ম বেলেগ এটা প্লেটত তেলখিনি নিগৰাই মই প্লেটত উঠাই লৈছোঁ গোটেইখিনি এতিয়া মই বাকী থকাখিনিও দি দিম এইখিনিও মই চাৰি পাঁচ মিনিট টাইম মই মিডিয়াম ফ্লেমতে ভাজি ল'ম ধুনীয়া কালাৰ এটা অহাৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি ল'ম এয়া চাওক হৈ গৈছে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু মই নিমকিখিনি উঠাই ল'ম
গোটেইখিনি মোৰ লোৱা হৈ গ'ল। এতিয়া মই বেলেগ এটা কেৰাহীত আধা কাপ চেনি দি দিছোঁ আৰু আধা কাপতকৈ কম মই পানী দিছোঁ। ইয়াত চেনিখিনি গলি যোৱালৈকে মই অপেক্ষা কৰিম। ইয়াৰ চেনিখিনি ধুনীয়াকৈ গলি গৈছে, অলপমান টাইম এনেদৰে চেনিখিনি মিডিয়াম ফ্লেমতে ৰাখিম আৰু ধুনীয়াকৈ ভাজি ৰখা নিমকিখিনি দি দিম। নিমকিখিনি দি মই ভালদৰে লৰাই দিম, গোটেইখিনি মিক্স কৰি ল'ম চেনি ৰসৰ লগত আৰু এনেদৰে প্ৰায় 2 মিনিটমান একদম মিডিয়াম ফ্লেমৰ পৰা মই একদম ল' ফ্লেমত লৈ লৈছোঁ। এয়া 2 মিনিটমান এনেদৰে ৰখাৰ পিছত চাওক নিমকিখিনি ধুনীয়াকৈ খুৰমা হৈ গৈছে, মানে চেনিখিনিৰ লগত মিহলি হৈ চাওক। আৰু অতিৰিক্ত চেনিখিনি তলত গা এৰি দিছে নিমকিৰ, গতিকে এয়া চাওক ধুনীয়া খুৰমা হৈ গৈছে, মোৰ ৰেডি হৈ গৈছে খুৰমা। চাওকচোন কিমান অকণমান টাইমৰ ভিতৰতে খুৰমা বনাই ৰেডি কৰিব পাৰি আমি ঘৰতে ধুনীয়াকৈ। গতিকে ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব ভিডিঅ'টোত আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আৰু যদি সঁচাকৈ ভাল পাইছে ভিডিঅ'বিলাক চাই তেনেহ'লে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে মই যিমানখিনি ভিডিঅ' দিওঁ আপুনি সকলোৰে আগত চাব পাৰে। গতিকে আজিলৈ এইখিনিয়ে, বেলেগ এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। গোটেইখিনি ভিডিঅ' চোৱাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল। আজিলৈ বাই বাই, থেংক ইউ।